নমস্কাৰ বন্ধুসকল, চিৰিয়েল পাৰ্চন লৈ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আমি যিহেতু যোৱাকালি এটা পাৰ্ট আলোচনা কৰিছোঁ, আজি নেক্সট পাৰ্টটো আলোচনা কৰিম। নেক্সট পাৰ্ট বুলি নহয়, আজি ইম্পৰ্টেণ্ট কুৱেশ্যন এইবিলাক আজি মানে টপিক ৱাইজ ভিডিঅ'টো আৰম্ভ কৰিম। আজিৰ পৰা টপিক ৱাইজ মানে যিকোনো এটা টপিক লৈ সেইটোৰ বিষয়ে আলোচনা কৰিম। আজি সংস্থা আৰু ইয়াৰ মুখ্য কাৰ্যালয়সমূহ লগতে কেতিয়া এষ্টাব্লিছ হৈছিল এইবিলাক কুৱেশ্যন আলোচনা কৰিম। গতিকে আৰম্ভ কৰিছোঁ। ফাৰ্ষ্ট কুৱেশ্যন লৈছোঁ UN, UNৰ মুখ্য কাৰ্যালয়। UN মানে হৈছে ইউনাইটেড নেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এইটো কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব নিউয়ৰ্ক। ইউনাইটেড নেশ্যনৰ মুখ্য কাৰ্যালয় নিউয়ৰ্কত অৱস্থিত। আৰু ইউনাইটেড নেশ্যনৰ মুখ্য কাৰ্যালয় কেতিয়া এষ্টাব্লিছ কৰাইছিলে, কেতিয়া স্থাপন কৰাইছিলে, 1947 ইউনাইটেড নেশ্যনৰ মুখ্য কাৰ্যালয় স্থাপন কৰা হৈছিলে। আৰু ইউনাইটেড নেশ্যন ডে কোন তাৰিখে পালন কৰা হয় বুলি সুধিব পাৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ 24 অক্টোবৰ 1947 UN স্থাপন কৰা হৈছিলে। সেইকাৰণে 24 অক্টোবৰ তাৰিখে ইউনাইটেড নেশ্যন ডে পালন কৰা হয়। নেক্সট কুৱেশ্যন, IMFৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। IMFৰ ফুল ফৰ্মটো জানি লওক, ইণ্টাৰনেশ্যনেল মনিটেৰী ফাণ্ড হৈছে IMFৰ ফুল ফৰ্ম। IMFৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ৱাশ্বিংটনত IMFৰ মুখ্য কাৰ্যালয় অৱস্থিত। আৰু এষ্টাব্লিছ কেতিয়া হৈছিলে, 1945 ৱাশ্বিংটনত IMFৰ মুখ্য কাৰ্যালয় স্থাপন কৰা হৈছিলে। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। ৱৰ্ল্ড বেংক মানে হৈছে বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব ৱাশ্বিংটন। ৱৰ্ল্ড বেংকৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটনত অৱস্থিত। আৰু ৱৰ্ল্ড বেংকৰ মুখ্য কাৰ্যালয় কেতিয়া স্থাপন কৰা হৈছিলে, ৱাশ্বিংটনত 1945 ৱৰ্ল্ড বেংকৰ মুখ্য কাৰ্যালয় স্থাপন কৰা হৈছিলে। তাৰপিছত নেক্সট কুৱেশ্যন, ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব ফ্ৰান্সৰ পেৰিছত ইউনেস্কোৰ মুখ্য কাৰ্যালয় অৱস্থিত। আৰু ইউনেস্কোৰ মুখ্য কাৰ্যালয় কেতিয়া স্থাপন কৰিছিলে, 1945 আৰু এষ্টাব্লিছ কেতিয়া হৈছিলে, 1945 লগতে ইউনেস্কোৰ ফুল ফৰ্মটো আপোনালোকে জানি ল'ব। নেক্সট কুৱেশ্যন হৈছে হুৰ মুখ্য কাৰ্যালয়। হু মানে হৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব ছুইজাৰলেণ্ডৰ জেনেভাত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় অৱস্থিত। আৰু ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন কেতিয়া এষ্টাব্লিছ কৰাইছিলে বা কেতিয়া স্থাপন কৰাইছিলে, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব 1948 স্থাপন কৰাইছিলে। নেক্সট কুৱেশ্যন, ৰেড ক্ৰছৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব ছুইজাৰলেণ্ডৰ জেনেভাত। ৰেড ক্ৰছৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত। আৰু ইয়াৰ কেতিয়া স্থাপন কৰাইছিলে, 1863 ৰেড ক্ৰছৰ মুখ্য কাৰ্যালয় স্থাপন কৰাইছিলে। আৰু প্ৰত্যেক বছৰ ৰেড ক্ৰছ দিৱস কোন তাৰিখে পালন কৰা হয়, 8 মে'ত ৰেড ক্ৰছ দিৱস পালন কৰা হয়, ৰেড ক্ৰছ ডে। নেক্সট কুৱেশ্যন আছে WTOৰ মুখ্য কাৰ্যালয়। WTO মানে হৈছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এইটো কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব জেনেভা। ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত। আৰু কেতিয়া স্থাপন হৈছিলে, 1995 জেনেভাত ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় স্থাপন হৈছিলে। নেক্সট কুৱেশ্যন, নাটোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। নাটোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত জনাৰ আগতে নাটোৰ ফুল ফৰ্মটো জানি লওক, নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ব্ৰুছেলছত নাটোৰ মুখ্য কাৰ্যালয় অৱস্থিত। আৰু কেতিয়া স্থাপন হৈছিলে নাটো, 1949 নাটো স্থাপন হৈছিলে। আৰু নাটোৰ বৰ্তমান মেম্বাৰ কিমান, মেম্বাৰৰ সংখ্যা 31 দেশে নাটোত জড়িত হৈ আছে। নেক্সট কুৱেশ্যন, চাৰ্কৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। চাৰ্কৰ মুখ্য কাৰ্যালয় আছে, লগতে চাৰ্কৰ ফুল ফৰ্মটো জানি লওক, ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন, চাৰ্কৰ মানে ফুল ফৰ্ম। আৰু চাৰ্কৰ মুখ্য কাৰ্যালয় কাঠমাণ্ডুত অৱস্থিত। আৰু এষ্টাব্লিছ হৈছিলে 1985। আৰু মুঠ মেম্বাৰ আছে 8 দেশ আছে মেম্বাৰ, ইণ্ডিয়া, বাংলাদেশ, পাকিস্তান, আফগানিস্তান, শ্ৰীলংকা, ভূটান, নেপাল আৰু মালদ্বীপছ। এই 8 দেশৰ হৈছে মেম্বাৰ, চাৰ্কৰ মেম্বাৰ হৈছে 8 দেশ। গতিকে 8 দেশৰ নামটো মনত ৰাখিব, কেতিয়াবা অপশ্যনত হয়তো সুধিব পাৰে কোনখন হয় বুলি। নেক্সট কুৱেশ্যন, এছিয়ান ডেভেলপমেণ্ট বেংকৰ ADB শ্বৰ্ট ফৰ্মত ADBৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত বুলি জৰিয়তে, এই কুৱেশ্যনৰ সম্পূৰ্ণ হৈছে মানিলাত ADBৰ মুখ্য কাৰ্যালয় অৱস্থিত। আৰু এষ্টাব্লিছ হৈছিলে 1966, এছিয়ান ডেভেলপমেণ্ট বেংক স্থাপন হৈছিলে 1966, গতিকে মনত ৰাখিব। ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত জনাৰ আগতে ইউনিচেফৰ ফুল ফৰ্মটো জানি ল'ব আপোনালোকে। ইউনিচেফৰ মুখ্য কাৰ্যালয় হৈছে নিউয়ৰ্কত, ইউনিচেফৰ মুখ্য কাৰ্যালয় নিউয়ৰ্কত। ইউনিচেফৰ ফুল ফৰ্ম হৈছে ইউনাইটেড নেশ্যনছ ইণ্টাৰনেশ্যনেল চিলড্ৰেনছ ইমাৰ্জেঞ্চি ফাণ্ড, স্থাপন হৈছিলে 1946, ইউনিচেফৰ মুখ্য কাৰ্যালয় নিউয়ৰ্কত। আৰু ফুল ফৰ্মটো জানি ল'ব। নেক্সট কুৱেশ্যন, ইণ্টাৰপল ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব পেৰিছত, ইণ্টাৰপল পেৰিছত অৱস্থিত। আৰু স্থাপন কেতিয়া হৈছিলে, 1923 ইণ্টাৰপল স্থাপন হৈছিলে, গতিকে মনত ৰাখিব ইণ্টাৰপল ক'ত অৱস্থিত, পেৰিছত অৱস্থিত।
ইয়াৰ পিছত নেক্সট কোৱেশ্যন ILOৰ মুখ্য কাৰ্যালয় ILO মানে হৈছে ইন্টাৰনেচনেল লেবাৰ অৰ্গেনাইজেচন ইন্টাৰনেচনেল লেবাৰ অৰ্গেনাইজেচনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত এই কোৱেশ্যনৰ সম্পূৰ্ণ উত্তৰটো হ'ব সুইজাৰলেণ্ডৰ জেনেভাত ইন্টাৰনেচনেল লেবাৰ অৰ্গেনাইজেচনৰ মুখ্য কাৰ্যালয় সুইজাৰলেণ্ডৰ জেনেভাত অৱস্থিত স্থাপন হৈছিলে 1919 চনত ILO স্থাপন হৈছিলে গতিকে মনত ৰাখিব ক'ত নেক্সট কোৱেশ্যন FAO FAOৰ মুখ্য কাৰ্যালয় FAO হৈছে ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেচন ফাৰ ফুল ফৰ্ম হৈছে ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেচন মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইটালীৰ ৰোমত অৱস্থিত আৰু স্থাপন হৈছিলে 1945ত স্থাপন হৈছিলে FAO ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেচন গতিকে মনত ৰাখিব ফাৰ ফুল ফৰ্ম গতিকে এইটা কোৱেশ্যনৰ আলোচনা কৰিলোঁ কিছুমান বিশেষ বিখ্যাত বিখ্যাত সংস্থা লগতে স্থাপন কেতিয়া হৈছিলে হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত এইখিনি আলোচনা কৰিলোঁ আৰু বিভিন্ন ধৰণৰ আছে তথাপি কিন্তু এইকেইটা বেছি ইম্পৰ্টেণ্ট সেইকাৰণে আপোনালোকক দিছোঁ আৰু যিমানবোৰ পাৰোঁ আপোনালোকক দিবলৈ চেষ্টা কৰিম এইটো হৈছে ছেকেণ্ড পাৰ্ট মানে 2022ৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ভিতৰত এইটো হৈছে ছেকেণ্ড পাৰ্ট গতিকে আৰু যিমান পাৰোঁ কুৱেশ্যনবিলাক আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু যিমানবোৰ পাৰ্ট যিমানবিলাক পাৰোঁ আপোনালোকক দিবলৈ চেষ্টা কৰিম কুৱেশ্যন এনচাৰবিলাক ইম্পৰ্টেণ্ট কোনবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে টপিক ৱাইজ আপোনালোক দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'বিলাক চাই থাকিব যদি আপোনালোকে ভিডিঅ'টো মানে লাইক কৰা নাই লাইক কৰি দিব কমেণ্ট মাৰিব কিবা যদি আপোনালোকে ভুল পায় কিবা যদি আপোনালোকৰ সন্দেহ আছে তেনেহ'লে কমেণ্ট কৰিব কমেণ্ট কৰিলে মই বাৰু সেই সন্দেহটো গুচাবলৈ চেষ্টা কৰিম গতিকে কমেণ্ট মাৰিব আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ আৰু লগতে বেল একাউণ্টটো টিপি থ'ব যাতে নটিফিকেশ্যনৰ কাৰণে বেল একাউণ্টটো টিপি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় নতুন ভিডিঅ' যিহেতু দিয়ে থাকিম প্ৰায় ৰেগুলাৰলি দিবলৈ চেষ্টা কৰিম ৰেগুলাৰলি নিদিলেও এদিন হয়তো দিবলৈ চেষ্টা কৰিম কাৰণ অলপ প্ৰব্লেম থাকোঁতো গতিকে যদি পাৰোঁ আপোনালোকৰ ৰেগুলাৰলি ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম গতিকে আৰু যদি নোৱাৰে তেনেহ'লে এদিন তেনেকুৱাকৈ দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'বিলাক চাই থাকিব ইম্পৰ্টেণ্ট কুৱেশ্যন যিহেতু 2022ৰ নতুন পদ আহিছে তাৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰক সকলোৱে শুভেচ্ছা থাকিল 2022ৰ পদ কেতিয়া ওলায় আপোনালোকে তেতিয়ালৈ অপেক্ষা কৰক কিন্তু এতিয়া বৰ্তমানৰ পৰা প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক প্ৰিপেৰেশ্যনটো কিন্তু এৰি নিদিব এতিয়াৰ পৰা প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰক